অসমতো ব্ৰহ্মপুত্ৰ খান্দিলেই বাংলাদেশতো গৈ ব্ৰহ্মপুত্ৰ খন্দাৰ কথা ঘোষণা কৰিছে কেন্দ্ৰীয় পথ পৰিবহণ মন্ত্ৰী নীতিন গাডকাৰীয়ে। আৰু কেন্দ্ৰীয় মন্ত্ৰীগৰাকীয়ে কালি অসমৰ মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল, উদ্যোগ তথা বাণিজ্য বিভাগৰ মন্ত্ৰী চন্দ্ৰমোহন পাটোৱাৰীৰ উপস্থিতিত যি লজিষ্টিক হাবৰ আধাৰশিলা স্থাপন কৰা হৈছিল, শুভাৰম্ভণি কৰা হৈছিল, এই অনুষ্ঠানত ভাষণ দি তেওঁ এই কথা প্ৰকাশ কৰে আৰু কয় যে অসমত ব্ৰহ্মপুত্ৰৰ খনন ইতিমধ্যে সম্পূৰ্ণ হৈছে, ডেজাৰেৰে ব্ৰহ্মপুত্ৰ খন্দা হৈছে আৰু ৱাটাৰৱেজ, নেশ্যনেল ৱাটাৰৱেজ ৱান, ৰাষ্ট্ৰীয় জলমাৰ্গ এক, এই জলমাৰ্গটো সম্পূৰ্ণৰূপে উপযোগী কৰি তোলা হৈছে আৰু বাংলাদেশলৈও গৈ 200 কোটিতকৈও অধিক টকা ব্যয় কৰি বাংলাদেশতো ব্ৰহ্মপুত্ৰ খনন কৰা হৈছে। কেন্দ্ৰীয় পথ পৰিবহণ মন্ত্ৰীগৰাকীয়ে এই কথা ঘোষণা কৰিছে আৰু মন্ত্ৰীগৰাকীয়ে প্ৰকাশ কৰিছে যে অসমত ব্ৰহ্মপুত্ৰ খননৰ উপৰিও বৰাককে ধৰি কেইবাখনো নৈতো খনন কাৰ্য চলালে আৰু এই খনন কাৰ্য সম্পূৰ্ণ কৰিছে। আৰু কেন্দ্ৰীয় পথ পৰিবহণ মন্ত্ৰীগৰাকীৰ যি এই ভাষণ, তেওঁ অনলাইন ভাষণ দিছিলে, তেওঁ দিল্লীৰ পৰাই সম্বোধন কৰিছিলে কালিৰ এই অনুষ্ঠানত, আৰু এই যি বক্তব্য, ব্ৰহ্মপুত্ৰ খান্দিলে, ব্ৰহ্মপুত্ৰ যদি খান্দিলে কেতিয়া খান্দিলে, কোনে দেখিলে, ব্ৰহ্মপুত্ৰ আচলতে খান্দিলে নে নাই, কেইবছৰমানৰ পৰা ব্ৰহ্মপুত্ৰ খননৰ নামত যি 2-4টা বিষয় উপস্থাপন হৈ আছে, প্ৰথম ব্ৰহ্মপুত্ৰ খনন, দ্বিতীয় ব্ৰহ্মপুত্ৰৰ দুয়োপাৰে 6-লেনযুক্ত এক্সপ্ৰেছ হাইৱে, এই প্ৰসংগটো পুনৰ নীতিন গাডকাৰীয়ে কালি সভাখনত উল্লেখ কৰিছে। কেন্দ্ৰীয় মন্ত্ৰীগৰাকীয়ে এই কথাটো প্ৰকাশ কৰিছে যে এই যি কেন্দ্ৰীয় মন্ত্ৰীগৰাকীয়ে কালি প্ৰকাশ কৰিছে যে এই সমগ্ৰ বিষয়টোক লৈ যি বিষয়টো আছিল যে 6-লাইনযুক্ত ৰাষ্ট্ৰীয় পথ হ'ব, এই পথ তেওঁৰ দিনতে আৰম্ভ হৈছিল, তেওঁৰ দিনতে ঘোষণা কৰিছিল আৰু অসম চৰকাৰে ইতিমধ্যে ইয়াৰ জৰীপৰ প্ৰতিবেদন প্ৰদান কৰিছে আৰু এই প্ৰতিবেদন অনুসৰি তেওঁৰ চৰকাৰ, তেওঁৰ মন্ত্ৰণালয়ে অসমত এই যি 6-লাইনযুক্ত পথ হ'ব, ব্ৰহ্মপুত্ৰ খনন কৰি এই পথ নিৰ্মাণৰ ব্যৱস্থা কৰিব, এই প্ৰতিশ্ৰুতি দিছে। আৰু এই সমগ্ৰ বিষয়টো, ব্ৰহ্মপুত্ৰ খনন এটা ডাঙৰ বিষয়, ব্ৰহ্মপুত্ৰৰ দৰে এখন বৃহৎ নদী খান্দিলে ড্ৰেজাৰ আহিলে অসমৰ মানুহে জানিব, কিন্তু এনেধৰণৰ ড্ৰেজাৰ কেতিয়া আহিল, কেতিয়া খনন কৰিলে, এই সমগ্ৰ বিষয়টোক লৈ অস্পষ্টতা থাকি গ'ল। কিন্তু কেন্দ্ৰীয় মন্ত্ৰীগৰাকীয়ে ইয়াৰ পূৰ্বে এবাৰ এনেধৰণৰ কথা প্ৰকাশ কৰিছিল, কি কাৰণত অসমত ব্ৰহ্মপুত্ৰ খননক লৈ মন্ত্ৰীগৰাকীয়ে এনে বক্তব্য আগবঢ়ালে আৰু কেনেকৈ এই বক্তব্য আচলতে ক'ত কেনেদৰে খনন কাৰ্য সম্পূৰ্ণ কৰি বাংলাদেশ পৰ্যন্ত খনন কৰিলে, সেইটো গুৰুত্বপূৰ্ণ কথা। মই আপোনালোকক শুনাইছো নীতিন গাডকাৰীৰ সেই ভাষণৰ অংশ। मैं जब मंत्री था तो ब्रह्मपुत्र का भी ड्रेजिंग पूरा हुआ है। हमने मुंगली पोर्ट बांग्लादेश में जाकर वहां भी 250 करोड़ खर्चा करके ड्रेजिंग किया। बराक रिवर का भी ड्रेजिंग किया। आदरणीय पटवारी जी को पता है कि काफी जगह पर हमने आसाम में, जैसे ब्रह्मपुत्रा पर हम बड़े प्रमाण पर, अब मुझे याद नहीं पर शायद 6-7 ब्रिजेस बना रहे हैं। वैसे हमने रोरो और रो पैक्स, ट्रक और बसेस और कार जहाज में जाए, ऊपर में लोग बैठे और एक दिशा से दूसरी दिशा जाकर 3-3, 4-4 घंटे बस सकते हैं, ऐसे हमने योजनाएं भी हाथ में ली। कुछ जगह ये भी काम शुरू हुआ। विशेष रूप से ब्रह्मपुत्रा का एक बात जरूर है कि आदरणीय मुख्यमंत्री जी ने और हमने प्रयास किया था एक ब्रह्मपुत्रा एक्सप्रेस हाईवे का। अभी भी वो योजना करने लायक है कि दोनों बाजू में ब्रह्मपुत्रा को अगर हम लोग जो ड्रेजिंग करते उसके मटेरियल से जो पत्थर निकलेगा उससे अगर बड़ी बड़ी दीवार बनाएंगे और दोनों तरफ 4-4, 6-6 लेन के रोड उसी मटेरियल को यूज़ करके अगर बनाएंगे तो बाढ़ का पानी गांवों में नहीं जाएगा और बाढ़ प्रोटेक्शन का एक बहुत बड़ा काम हो सकता है। हर साल आसाम में बड़े प्रमाण पर बाढ़ आते हैं। उस समय मैं वाटर रिसोर्सेस का भी मंत्री था, जलमार्ग यानी ब्रह्मपुत्रा का भी मंत्री था और नेशनल हाईवे का भी मंत्री था और मेरे कहने पर एक प्रोजेक्ट रिपोर्ट भी आसाम की सरकार ने बनाया था और उसको निश्चित रूप से आगे ले जाने का काम मैं NHIDCL के द्वारा करूंगा, ऐसा विश्वास देता हूं। এয়া আছিল নীতিন গাডকাৰী, কেন্দ্ৰীয় পৰিবহণ মন্ত্ৰী, আৰু তেওঁ ইতিমধ্যে ক'লে যে অসমত খনন কাম সম্পূৰ্ণ হৈছে, ব্ৰহ্মপুত্ৰ খনন শেষ হৈছে, বৰাকত খনন শেষ হৈছে আৰু বাংলাদেশলৈও গৈ খনন কাৰ্য চলাইছে আৰু এই খনন কাৰ্য সম্পূৰ্ণ কৰা বুলি তেওঁ যি ঘোষণা, এই ঘোষণা দীক্ষিত শৰ্মা মোৰ সৈতে সংযুক্ত হৈছে এছ'চিয়েট এডিটৰ। দীক্ষিত, আপোনাৰ ওচৰলৈ আহিছোঁ আৰু এই যি ব্ৰহ্মপুত্ৰ খনন, এই সমগ্ৰ বিষয়টোক লৈ গাডকাৰী বক্তব্য আপুনি শুনিলে, কিন্তু ব্ৰহ্মপুত্ৰ খান্দিলে কেতিয়া আৰু ক'ত খান্দিলে, ড্ৰেজাৰ কেতিয়া আহিল, ড্ৰেজাৰ কেতিয়া এনেদৰে খনন কৰিলে, এই সমগ্ৰ বিষয়বোৰ কিন্তু অসমবাসী অন্ধকাৰ থাকিল। আনকি খনন যদি কৰিলে তেনেহ'লে খান্দাৰ শিল, বালি, মাটি, গেট কি ওলাল, সেইবোৰ ক'ত থলে, ক'ত জমা কৰিলে, এই সমগ্ৰ কথাটো আচলতে এটা পুনৰ প্ৰশ্ন তুলিবলগীয়া বিষয় হৈ পৰিছে। দীক্ষিত,
হয় পরাগমণি এডিটো চাওক কেন্দ্রীয় মন্ত্রী নীতিন গডকরিয়ে যে মন্তব্য আগবহালে সেই মন্তব্যত ফলের এনেকাকে লাগে যে দেশত তো সকল সমস্যা সমাধান করলে বা ব্রহ্মপুত্র বা বরাকর তো সকল সমস্যা সমাধান করলে আর ব্রহ্মপুত্রক লো বাংলাদেশ যে সমস্যা আছে সেই সমস্যা মানে উচর চুবুরিয়া রাষ্ট্রর সমস্যা নীতিন গডকরিয়ে সমাধান করলে বলে দাবি করেছে। কিন্তু একটা ডর প্রশ্ন এই মুহূর্তে যে এই ব্রহ্মপুত্র যে খনন কথা আছে সেই খনন কথাটা রাইজে শুনিলে 2016 চনত যেতিয়া সর্বানন্দ সোণোৱাল নেতৃত্বাধীন সরকারখন আহিছিল প্রথমৰ পৰাই তেওঁলোকে কৈ আছিল আৰু বহুবাৰ তেওঁলোকে মন্তব্য কৰিছিল যে বহু তাৰিখ দিছিল মোৰ নিজৰ মনত আছে তেনেকুৱা ধৰণৰ 2016 চনৰ অক্টোবৰ মাহত এটা তাৰিখ দিয়া হৈছিল 2016 চনৰ নৱেম্বৰ মাহত দিয়া তাৰিখ এটা দিয়া হৈছিল যে অমুক তাৰিখে ড্রেজার যে মেশিন আছে সেই আহি উপস্থিত হ'বহি খনন কাৰ্য আৰম্ভ হ'ব। কিন্তু এটা হঠাৎ গম পোৱা গ'ল যে ড্রেজারো আহিলে খালিলেও ব্রহ্মপুত্রও খানি শেষ করা হল ব্রহ্ম বরাকর যে খনন কার্য আছে সেয়াও শেষ করা হল কেবল সিমানেই নহয় যে ব্রহ্মপুত্রর যে খনন বাংলাদেশত আছে সেই বাংলাদেশতো কাম সম্পূর্ণ করা হল বলে দাবি করেছে। কিন্তু কেতিয়া আহিলে এটা যদি তেনে ধরনের কিনা একটা ইনভিজিবল টেকনোলজি আছে সেই বিষয়ে এই বিষয়ে অবগত নহয় তেনেকা ধরনের টেকনোলজি আনিব পারে কারণ বিভিন্ন সময় দেখা পাওয়া যায় যেতার কেন্দ্র বিজেপি সরকার আছে বিভিন্ন ধরনের ফর্মুলা দি থাকে রাজ্য যেতার টুইন টাওয়ার বনায় টুইন টাওয়ার আধারশিলা স্থাপন করে ব্রহ্মপুত্র আর মাজুলী সংযোগী যি দলং আছে সেই দলংর আধারশিলা স্থাপন করে সেইকটা কাম সম্পূর্ণ নহতে সুরঙ্গর প্রজেক্ট হাতত লয় এনেকা ধরনের বিভিন্ন ধরনের প্রজেক্ট হাতত লই থাকে। কিন্তু বাস্তব ক্ষেত্র রাইজে কিন্তু দেখা নাপায় ব্রহ্মপুত্র যদি খানিলে ব্রহ্মপুত্র সু মাজেরে গৈছে তার যদি খানে তেতিয়াহলে তার যিখিনি শিলগুটি ওলাব বা বালি ওলাব যি ওলাব সেইখিনি প্রত্যেকজন মানুষে দেখা পাব। কিন্তু এই মুহূর্তলৈকে সেই শিল বালি কত গোল কেনেকে আহিলে কি করলে নে এনেকুৱা কিবা টেকনোলজি আছে যাকে সেই টেকনোলজিৰ মাধ্যমেৰে সেই শিল বালিখিনি গৈ পেলাই আকৌ আপুনি চাইনালেও পঠিয়াই দিব পৰা যদি টেকনোলজি উদ্ভাৱন কৰিছে আমি নাজানো। কিন্তু নীতিন গডকৰী আৰু সর্বানন্দ সোণোৱাল চন্দ্ৰমোহন পাটোৱাৰী হিমন্ত বিশ্ব শৰ্মাৰ নেতৃত্বাধীন যি চৰকাৰখন আছে তেওঁলোকে এই কথাষাৰ এনেকুৱা ধৰণৰ টেকনোলজি যদি ওলাইছে তেওঁলোকে ক'ব লাগে। কিন্তু এই মুহূৰ্তত প্ৰথমতে মনত ৰাখিব যে ব্ৰহ্মপুত্ৰ যিটো এক্সপ্ৰেছ হাইৱে এই এক্সপ্ৰেছ হাইৱে কথাটো মই এইকাৰণে উল্লেখ কৰিব বিচাৰিছোঁ 2016 চনৰ নৱেম্বৰ মাহৰ সম্ভৱতঃ 22 নে 24 তাৰিখ আছিলে সেইখিনি সময়ত মই সাংবাদিকতা দিল্লীত আর এই পরিবহন বিভাগের এখন বৈঠকের পিছন রাতে নিশা 10টা বজাত সর্বানন্দ সোণোৱাল মুখ্যমন্ত্রী আর চন্দ্রমোহন পাটোৱাৰী ওলাই আহিছিল আর রাতে 10টা বজাত এই কথা ঘোষণা করেছিল যে ব্রহ্মপুত্র এক্সপ্রেস হাইওয়ে হব আর দুই ফালের ব্রহ্মপুত্র দুই ফালে দুটা রাস্তা বনা হব ব্রহ্মপুত্র এক্সপ্রেস হাইওয়ে। কিন্তু এটা প্রশ্ন উত্থাপন এটা যদি আপনি গাডকারীর কথা শুনে গাডকারীর মতে তো সকল খানি মিলি শেষ খানি মেলি শেষ হওয়ার পিছন এটা রাস্তাটো বনাব লাগে এটা রাস্তার বাবে যিখিনি মেটেরিয়াল আছে এই মেটেরিয়ালখিনি কত অন্তর্ধান হইব যদি হয়েছে সেইখানে অন্তর্ধান কত হল এইটুকুরা কি টেকনোলজি আহিলে যে 3,30,00,000 মানুষে গম নপাকে ব্রহ্মপুত্র খানি দিয়া হল বরাকর মানুষে গম নপাকে বরাক খানি দিয়া হল তারপর এটা এক্সপ্রেস হাইওয়ে বনাবর কামটহে বোলে বাকি আছে। এই ধরনের টেকনোলজি কোরপরা উদ্ভাবন হয় কেনেকে উদ্ভাবন করে কোনে উদ্ভাবন করে আসলে এনে যদি টেকনোলজি উদ্ভাবন হয়েছে মূর মতে তো ভারতরত্ন দিব লাগে নীতিন গডকরীক। নীতিন গডকরী এনেকা ধরনের একটা টেকনোলজি উদ্ভাবন করলে কোনো মানুষ গম নপাকে খানি পেলায় মূর মতে ভারতের সর্বোচ্চ সিভিলিয়ান অ্যাওয়ার্ড যেটা দিয়া হয় ভারতরত্ন সেইরে সম্মুখ বিভূষিত করবেন নীতিন গডকরীর পর আরম্ভ করে সকলকে কারণ 3,30,00,000 মানুষের ভিতর কোনেও গম নাপালে কেতিয়া ব্রহ্মপুত্র খানা কত খানা হল কোনে খানিলে কি ধরনের খানা হল তো এটা জাহাজও চলি আছে এটা তার মানে গুয়াহাটির পর এজন মানুষ যদি ডিব্রুগড় যাও বলে ভাবে মতে বাসর টিকেট নকলে হল আপনি কাছারিঘাটত গিয়ে জাহাজেরে পাবগে পারে যদিও সব খানি শেষ হয়ে গেল সেই মুহূর্তে যদিও আমি দেখা পাওয়া নাই কেন্দ্রর নীতিন গডকরী যিজন মন্ত্রী আছে মতে সকল কাম শেষ হয়ে গেছে আর এই গতি এটা তার মানে হিসাব কামেই নাই সেই গতি যদিহে কামেই নাই আকৌ কিয় ভূত বিচারি আছে সকলো তো সমস্যা শেষেই হল সেই গতি ইয়ার উত্তর আসলে মুখ্যমন্ত্রী দিব লাগে ডক্টর হিমন্ত বিশ্ব শর্মায় দিব লাগে চন্দ্রমোহন পাটোৱাৰীয়ে দিব লাগে সিদ্ধার্থ ভট্টাচার্যই দিব লাগে ইয়ার উত্তর হাগ্রামা মহিলারেও দিব লাগে ইয়ার উত্তর অতুল বরায়ও দিব লাগে যে কেতিয়া খানিলে কত খানিলে কি হল কলৈ গল বালি কলৈ গল শিল কলৈ গল আর তারপর যদি মূল্যবান সম্পত্তি যদি ওলাইছিল সেইখিনি কলৈ গল এটা একটা বহু ডাঙর প্রশ্ন অবতারণা হয় আসলে পরাঙ্গনে গুরুত্বপূর্ণ বিষয় উপস্থাপন করেছে আর রোর কথাও সফলতার কথা কৈছে রোর ব্যবস্থা প্রায় ব্যর্থ হয়েছে আর তার ফলত নতুন প্রযুক্তির জাহাজ আনবলিয়া কথা হয়েছে। কিন্তু নীতিন গডকরী এই বক্তব্য রাখিলে মই আকৌ এবাৰ শুনাইছো নীতিন গডকরী কৈছে ব্রহ্মপুত্র খনন মই যাব মন্ত্রী থা তো ব্রহ্মপুত্র কা ভি ড্রেজিং পুরা হুয়া হ্যায় হমনে মুঙ্গলি পোর্ট বাংলাদেশ মে জাকার ওয়াহা ভি 250 কারোড় খরচা করকে ড্রেজিং কিয়া বারাক রিভার কা ভি ড্রেজিং কিয়া
आदरणीय पटवारी जी को पता है कि काफी जगह पर हमने आसाम में जैसे ब्रह्मपुत्रा पर हम बड़े प्रमाण पर, अब मुझे याद नहीं पर शायद 6-7 ब्रिजेस बना रहे हैं, वैसे हमने रोरो और रो पैक्स, ट्रक और बसेस और कार जहाज में जाए, ऊपर में लोग बैठे और एक दिशा से दूसरी दिशा जाकर 3-3, 4-4 घंटे बस सकते हैं, ऐसे हमने योजनाएं भी हाथ में ली, कुछ जगह ये भी काम शुरू हुआ। विशेष रूप से ब्रह्मपुत्रा का एक बात जरूर है कि आदरणीय मुख्यमंत्री जी ने और हमने प्रयास किया था एक ब्रह्मपुत्रा एक्सप्रेस हाईवे का, अभी भी वो योजना करने लायक है कि दोनों बाजू में ब्रह्मपुत्रा को अगर हम लोग जो ड्रेजिंग करते उसके मटेरियल से जो पत्थर निकलेगा उससे अगर बड़ी बड़ी दीवार बनाएंगे और दोनों तरफ 4-4, 6-6 लेन के रोड उसी मटेरियल को यूज करके अगर बनाएंगे तो बाढ़ का पानी गांव में नहीं जाएगा और बाढ़ प्रोटेक्शन का एक बहुत बड़ा काम हो सकता है। हर साल आसाम में बड़े प्रमाण पर बाढ़ आते हैं, उस समय मैं वाटर रिसोर्सेस का भी मंत्री था, जलमार्ग यानी ब्रह्मपुत्रा का भी मंत्री था और नेशनल हाईवे का भी मंत्री था, और मेरे कहने पर एक प्रोजेक्ट रिपोर्ट भी आसाम की सरकार ने बनाया था और उसको निश्चित रूप से आगे ले जाने का काम मैं NHIDCL के द्वारा करूंगा, ऐसा विश्वास देता हूं।